বহুতো কাম আছে, কেতিয়া যে শেষ হ'ব নহয় কামবোৰ। বাইদেউ, অ বাইদেউ, তাত বজাৰৰ পৰা বস্তুখিনি আনিলো। অ তই আহিলি? অ বাইদেউ, আহিলো। ঐ, তই ঘৰৰ ভিতৰত নুসুমাবি, গেটৰ বাহিৰতে থাক। ঐ, কি কি আনিছ বজাৰৰ পৰা? ভকুৱা মাছ অলপ পাইছিলো, পিছে মাংসহে নাপালো। চব্জি একো নাপালি নেকি? এই বিলাহী, স্কচ আৰু তিতাকেৰেলা পাইছিলো। এইবোৰ নো আমাৰ ধ্ৰুৱই ক'ত খাব? এই বেগটো এই মাটিতে থৈ দে। বাইদেউ, এই আপোনাৰ। তয়ো যে আৰু মাস্ক নিপিন্ধাকৈ ঘূৰি ফুৰিছ, এই তই যে হাঁচি মাৰিছ, তোৰ এই বীজাণুবোৰ ঘৰৰ চাৰিওফালে বিয়পি পৰিল। উপায় নাই আৰু বাইদেউ। এই ভাৰত চৰকাৰ আৰু অসম চৰকাৰে যে কৈ আছে মাস্ক পিন্ধিব লাগে, তই শুনা নাই নেকি? বাইদেউ, আজি মোৰ তিৰোতাজনীয়ে এই মাস্কটো পিন্ধি গৈছে। কি? তোৰ মাস্কখন তোৰ তিৰোতাজনীয়ে পিন্ধি গৈছে? এই নিজৰ মাস্ক এই বেলেগে পিন্ধিব নালাগে। ঘৰৰ বাহিৰত মাস্ক পিন্ধি গ'লে সেই মাস্কখন ঘৰত আহি চাবোনেৰে পৰিষ্কাৰকৈ ধুই ৰ'দত শুকাব লাগে। তোৰ মাস্ক বেলেগে যদি পিন্ধি যায়, তোৰ বীজাণুবোৰ অন্যৰ গাটো বিয়পিব পাৰে। মই এইবোৰ বাইদেউ একেবাৰেই নাজানো। আৰু এই তই পিন্ধি থকা কাপোৰ যোৰেৰে ঘৰৰ ভিতৰত নুসুমাবি। ঘৰৰ ভিতৰত এই কাপোৰে সোমালে তোৰ গাত যদি কৰোণা ভাইৰাছ লাগি আহে, অন্যৰ গাটো বিয়পিব পাৰে। হয় নেকি বাইদেউ? এই বেগটো আৰু এই বজাৰৰ পৰা অনা বস্তুবোৰ 8-12 ঘণ্টা পৰ্যন্ত ঘৰৰ বাহিৰতে থবি, নাইবা ঘৰত কোনো নথকা কোঠাত থৈ দিব লাগে। 8-12 ঘণ্টা পৰ্যন্ত থাকিলে এই সকলোবোৰ বীজাণু নাইকিয়া হয়। মই এইবোৰ বাইদেউ একেবাৰেই নাজানো। আৰু এই চব্জিবোৰো এই গৰম পানীৰে ভালদৰে পৰিষ্কাৰকৈ ধুইহে ৰান্ধিব লাগে। আৰু হাতখন 1/2 ঘণ্টাৰ মূৰে মূৰে হেণ্ড চেনিটাইজাৰ, হেণ্ড ৱাছ নাইবা ঘৰত থকা যিকোনো চাবোনেৰে 20 ছেকেণ্ড পৰিষ্কাৰকৈ ঘঁহি ঘঁহি হাতখন ধুব লাগে। এইবোৰ কথা মই জনাই নাছিলো বাইদেউ। আৰু তই যে এই বেগটো আনিছ, ইয়াতো ভাইৰাছ লাগি থাকিব পাৰে, সেয়ে তই বেগটো চুই উঠি পৰিষ্কাৰকৈ হাতখন ধুই ল'বি। এইবোৰ কথা বাইদেউ মই একেবাৰেই নাজানো। ৰ কি কৰ, তইচোন হাতখন চকুত, মুখত আৰু নাকতেই দিলি। তোৰ এই হাতখনত কত যে বীজাণু লাগি আছে, সেইবোৰচোন তোৰ মুখতেই সোমাল। এই কৰোণা ভাইৰাছ তোৰ এই হাতখনতো লাগি থাকিব পাৰে। তই যে হাতখন চকুত, মুখত আৰু নাকত দিছ, এই নাকেৰে, মুখেৰে আৰু চকুৰেও এই ভাইৰাছ সোমাই যাব পাৰে। এই কৰোণা ভাইৰাছ হ'লে কি হয়নো বাইদেউ? এই মূৰৰ বিষ হয়, উশাহ চুটি হয়, ডিঙিৰ বিষ হয়, শুকান কাহ হয়, ঠাণ্ডা লাগে, ডায়েৰিয়া হয়, আৰু এই মাংসপেশী আৰু গাঁঠিবোৰৰ বিষ হয়, আৰু খুব বেছি জ্বৰ হয়। এই তেনেধৰণৰ যদি কিবা লক্ষণ দেখা পাওঁ, তেনেহ'লে এই ওচৰৰ হাস্পতালত গৈ ডক্টৰক দেখুৱাব লাগে। তাকে নকৰি যদি তই ভয়তে ঘৰতে বহি থাক, তেনেহ'লে এই বৃক্ক বিকল হোৱাৰ লগতে ঘৰৰ গোটেইবোৰে কৰোণা ভাইৰাছ হৈ মৃত্যুমুখত পৰিবি। মই এইবোৰ বাইদেউ একেবাৰেই নাজানো। সাধাৰণতে এই ভাইৰাছ মানুহৰ সংস্পৰ্শত আহিলেহে হয়, বা হাঁচিয়ালে বা কাহিলে ওলোৱা এই ড্ৰপলেটৰ জৰিয়তেহে হয়। আৰু দূষিত পৃষ্ঠচুইত মুখমণ্ডলৰ হাত লগালে এই ভাইৰাছ বিয়পে। বৰ ভয় লগা দিয়ক বাইদেউ, এই এনেধৰণৰ অৱস্থা দেখাই নিছিলো আগতে। এই সকলোবোৰ ঘৰতে গৃহবন্দী। সেইবাবে এই ভাৰত চৰকাৰে লকডাউন দিছে, যাতে আমি এই মানুহৰ পৰা দূৰত্ব বজাই ৰাখিব পাৰোঁ। আৰু সেয়েহে প্ৰশাসনেও বাৰে বাৰে বুজাইছে যে আমি প্ৰয়োজন নহ'লে ঘৰৰ বাহিৰত ওলাব নালাগে। গোটেই বিশ্বতে বোলে বহুত মানুহ মৰিছে বাইদেউ, কথাটো হয়নে?
সেইবাবে এই ভাৰত চৰকাৰে দিয়া উপদেশবোৰ আমি মানি চলিব লাগে। আমাৰ দেহা থাকিলেহে বেহা নহয় জানো? হয় বাইদেউ, মোৰ এই গামোচাখনেৰে নাকমুখ ঢাকি লওঁ যাতে এই কৰোণা ভাইৰাছৰ পৰা ৰক্ষা পাব পাৰোঁ। আপোনাৰ পৰা কিন্তু মই আজি বহুত কথা জানিলোঁ বাইদেউ। আপোনাৰ 100 টকা এটা ৰৈছিল। এ নালাগে দে, পইচাখিনি তয়ে ৰাখ, তোৰো পইচাৰ প্ৰয়োজন হৈছে নহয়। হয় বাইদেউ, এতিয়া মই যাওঁহে। এই যা যা, মোৰো কাম আছে ঘৰত। এই বেগটো লৈ যাওঁ, নহ'লে বান্দৰৰ যিহে উৎপাত গোটেই বস্তুবোৰ খাই পেলাব।